Hello, hello. Welcome to my YouTube channel. Big family house. All are ready. So my Guwahati. Today vlog to Guwahati. Pram for Korsu. Aruya, bye. So, I'm Guwahati. Mars check up. Because I'm here. So, Aru. Today vlog to here. Pram for Korsu. What boy is so sexy? Aru, go back camera. I thought I got our master, my beautiful girl, to my person got a little more. I will follow up by my Marabosu Michael to Moodinal block on one. I got on exam solely as exam Kalihegole, but the Maglaro had to lose a cup for you. So Ratipa block is the Kumu Havisu to Mr. Kuran Hong, with the problem is the writer and the company has a little. I am going to go to the house.
এটা ৰেচিপি দিছিলোঁ চাগে আপোনালোকক, তো তেনেকৈ বনাব পৰা নাই। তাৰপিছত দেউতা ঢুকোৱা চাৰিদিন পিছৰ পৰা মা হস্পিটেল, আৰু এতিয়া হস্পিটেল কৰিয়ে লৈ ঘূৰিব লগা হৈছে মাক। তো এতিয়া বৰ্তমান মা ভালে আছে, আৰু এমাহ পিছত যাব লাগিব গুৱাহাটীত। তো তেনেকৈ মাৰ কিডনি পাথৰ হৈছিলে, এনেকৈ অপাৰেশ্যন কৰা হ'ল, তেনেকৈ আৰু মানুহৰ জীৱনটো চলি যাবই লাগিব, সুখ দুখৰ মাজতে সকলো হয় ন। তো তেনেকৈ আৰু মোৰ মাজতে এক্সামো আছিলে, টেষ্ট। তো এক্সাম শেষ হ'লে, পৰহি শেষ হ'লে কালি মাক লৈ চেকআপত গৈছিলোঁ, আৰু আজি কালি আহি পেলাই ব্লগ বনাব নোৱাৰিলোঁ, ইমান ভাগৰ লাগিলে। তাৰপিছত আহি পেলাই আৰু মাৰ খোৱা বনাব লগা হ'ল, তাৰপিছত কাৰণ বাহিৰত মা খাব নোৱাৰে, ঘৰত আহি খোৱা বনালোঁ মাৰ কাৰণে। তেনেকৈ 11টা বাজি গ'ল আৰু আহি পেলাই ইমান ভাগৰ লাগিলে, ব্লগ কৰিব নোৱাৰিলোঁ, সেইকাৰণে আজিৰ পৰা আৰু ব্লগ ষ্টাৰ্ট কৰিছোঁ। তো আজি ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পালে, তেতিয়াহ'লে ভিডিঅ'টো লাইক, কমেণ্ট, শ্বেয়াৰ আৰু মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। তো আজিলৈ বাই বাই, আৰু কাইলৈ লগ পাম আন এটা নতুন ভিডিঅ'।